सूरी नंबर वन। আচ্ছা রজত, এই যে পিস্তন নামৰ লৰাটো, সি কেনেনো? পিস্তন। অ পিস্তন ঠিকেই আছে। বেয়া নহয় বেয়া নহয় বেয়া নহয়। পিস্তন পিস্তন ভাল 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 ভাল। পিস্তন বহুত ভাল, তার দরে ভালরাই সুবৃত্তু বারে গুটে গুয়াহাটিতে নাই। হই তই তাতে কাক চাই চাই কই আছো? কাক নু কইছো, তাত কোনোবা আছে নেকি? দেখিছ নি তাত কাক? কথা কিছু মন যে কই থাকে। ডাঙৰকে বন্ধাই মিলি আমাৰ ৱালত মাৰি থৈ দিম, তাত ফুল দিব লাগিব নহয়। মই জীয়াই থাকোঁতে তই মৰাৰ কথা ক'ব আহিছ, তোক আজি কোনে বচাই মই চাম। অ' ছাৰ, সঁচা কথাহে কৈছো, আপোনাৰ এই ফটো এখন দেখি আপোনাৰ পিছৰ প্ৰজন্মই কিমান উৎসাহিত হ'ব, কিমান প্ৰেৰণা পাব ভাবকচোন। আৰু আপুনিতো ফেমাছেই, মৰাৰ পিছত এই ফটো এখন দেখাৰ পিছত আপুনি ছুপাৰ ডুপাৰ ফেমাছ হৈ যাব। ঠিকেই, অসমতো এনেও মানুহ মৰাৰ পিছত ফেমাছ হয়, মৰাৰ পিছতে মানুহে গম পায়। বাপ ৰে বাপ, এওঁ ইমান প্ৰতিভাৱান ব্যক্তি আছিল, কিমান অৱদান আছিল। তোক মই এই কথাত বকচিচ দিম, দিম এম বকচিচ দিম। তোলৈ মই আগবঢ়ালো শকত ধনৰ টোপোলা, এয়া ল 10 টকা। ল চকলেট খাবি দে বাবা, এতিয়া ৰাসৰ খবৰ ক। ছাৰ, আপোনাৰ নিৰ্দেশ মতে চুবুৰীৰ সকলোৱে ৰিহাৰ্চেল আৰম্ভ কৰিয়ে দিছে। কিন্তু ছাৰ এটা কথা, এই ৰাধা চৰিত্ৰটো কৰাৰ কাৰণে সকলোৰে হেতা ওপৰা লাগিছে। ৰাধা? অ' ইয়েছ ৰাধা। মোৰ দৰে হেণ্ডচাম মানুহ এটা থাকোঁতে ৰাধাৰ চৰিত্ৰ বেলেগে কৰিব নহ'ব, ৰাধাৰ চৰিত্ৰ কৰিম মই। ইয়ে ৰাধাজনী মইহে কৰিম বুলি ভাবিছিলো। তোৰ এই টকলা মূৰটোত ৰাধাৰ এই দীঘল উইকটো কেনেকৈ বহিব? হে ক্লিপ মাৰিব কত? ৰাধা হৈ মই, তই এতিয়া সংগীতেৰে মুখৰিটো কৰি পেলা, মই ৰাধা হৈ আহি আছো। ঠিক আছে যাওক। এই বুলি আমাৰ ৰাধাৰ প্ৰৱেশ হৈলা। খিতিতাও তাও, খিতিতাও তাও, খিতিতাও তাও, খিতিতাও তাও, খিতিতাও তাও, খিতিতাও তাও। ছাৰ ৰিদমত নাচক আকৌ। নাচিছো নেকি ৰিদমত? অ নাচিছে ছাৰ ৰিদমত। নিজে ৰিদমত বজা। ৰবি ৰবি, ৰেডি হোৱাই নাই। খিতিতাও তাও, খিতিতাও তাও, খিতিতাও তাও, খিতিতাও তাও, খিতিতাও তাও, খিতিতাও তাও। ঐ খিতিতাও তাও তই বজাই থাকিবি, ইয়াৰ আগত আৰু একো নাজান? নাজানো নহয় ছাৰ। বাৰু যিখিনি নাচিলো কেনে হৈছে ক ছাৰ। সঁচা কথা ক'বলৈ গ'লে
মার খাত কই মিছা কথাই কও দিও ধুনিয়া নাচিছে স্যার আপনি ধুনিয়া নাচিছে আপনার দরে রাধা আর কত নুলাবো মই রাধা নহ মই হলো হাই কমান মই হাই কমান হই রাধা কিয় হম হাউ হাই বেলেক কি বাহ লগতে তুকু মই কিবা বেলেক বনাই দিম মই নতুন রূপত আহি আছো সাবলে না পাহরিব হাই কমান ইন নতুন রূপত কামিং সুন মোর লগত ই ফ্রি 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 ঠিক দেখি বলে মন নজ হইছে এটুক একেবারে কাইলে রাখ তার পিছতে রুকমিনী যাবগে মোর কি হব বারু কেনেকে থাকিম তাই নোহা কই পাগল হয়ে যাব লাগবে এটা মই কোনো ফালে উপায় নোহা হয়েছে তাই লগত একদিন ভালকে কথা পাতিবও পারা নাই আজি কথা পাতিম বলে ভাবিছিল সালাই কটিয়া পতঙ্গিয়াই বাহির টহল দিবলে আইছে যেনেকে বারে সি নাচকিদার হে সল মন কথা বুঝি নোপা টেপেরা পতঙ্গিয়া জাগতে রহ বলে শিয়নে থাক কিয় গোটেই চুবুরীত ছোৱালী যেন একেবাৰে সিহে জন্ম দিছে আবে লাভাৰ বয় তোকে বিচাৰি আহিছো বে ঘৰৰ সমুখতে পালো ভালেই হল আবে ৰাগ নাচিবৰ কাৰণে ন ধুনীয়া কাপোৰে যোৰ চিলাই আনিছো বে তই দেখি পগলা হৈ যাবি এ ৰনা এনেই আছো কিবা টেনচনত ইফালে ৰুকমিও যাব কি সি কৈছে কাপোৰৰ কথা বুকুত কিহে বিন্ধি আছে তই কি বুজি পাবি আবে তোৰ বুকুত কিহে বিনে আই দন্তীয় ন তই চাগে এটা কথা গমেই পোৱা নাই ছোৱালী মানুহবিলাক হয় প্ৰকৃততে কি গম পাইছনে নাই ছোৱালী মানুহবিলাকৰ কোনো নিজা আকাৰ আকৃতি নাই তোবে গিলাচত থবি গিলাচৰ আকৃতি বটলত থবি বটলৰ আকৃতি কাপত থবি কাপৰ আকৃতি আবে ছোৱালী মানুহবিলাক চিটি বাছৰ দৰে বে এখনৰ পিছত এখন অহা যোৱা কৰি থাকে বুজি পালি তো হব নেকি তোৰ যদি গীতা পাঠ কৰা হল তেনেহলে মোক কামোৰ নিদি আজি ৰাতিটো মোক অকলে অকলে থাকিবলে দে আবে হয় নেকি গোটেই ৰাতি তেজেটি ফালি চকুকেইটা গাঁতত লৈ যাবি আৰু মই ৰাতিপুৱা প্লাছেদি তোৰ চকুকেইটা লৈ আহিব লাগিব আবে শুন ৰাস কৰিব মন আছে তই ঘৰত শুই থাক গৈ যা হ'ব মোক উপদেশ দিব নালাগে এতিয়া মোক অকলে অকলে থাকিব দে ঠিকেই আছে দে মোৰো ড্ৰেছটো ফিটিং হৈছে নে অলপ ঘৰত যাই পিনে চাই লওঁ তই অকলে অকলে তৰা ঘণ্টি কৰি থাক ঢেকেৰি তই কি বুজি আবি ভাল পোৱা কি বস্তু এই গাঠিয়া পতংগীয়াটো এতিয়ালৈকে ঘৰত সোমাবলৈ হোৱা নাই চলা শিল শিল মারে মাথাটো ফালিয়ে দিও নেকি ঐ এইডাল কত লগাবি ঠিক আছে ঠিক আছে ঐ চুলির ফ্যাক্টরি তো এইখন লগাতে ইমান সময় লাগে হ্যাঁ লগাই আছো রে খানা চাহ কতা ঐ রাতিপুৱাৰ পৰা কিমান বাৰ চাহ খালি হ্যাঁ চাহ লাগে কাম কর বঢ়িয়া হৈছে দে আমাৰ পিনে কিন্তু ইয়াতকে ধুনিয়াকে সজা এই কি আমাৰ ফালে কৈ আছে না যায় কি আপোনালোকৰ ফালে লৈ খংটো চোৱা একেবাৰে মূৰৰ ওপৰত লৈয়ে থাকে আমাৰ ফালৰ লৰাবোৰ কিন্তু এনেকুৱা উদ্দণ্ড নহয় দে ও পাটনাৰ কি কোৱা ঠিকেই কৈছো আমাৰ ইয়াৰ এইটো ঐ বাপেৰৰ লগত কাম কৰি থাক নকৰো মই কাম বঢ়িয়া হৈছে দে পাটনাৰ বঢ়িয়া হৈছে লাগি থাকা লাগি থাকা এই তহঁতৰ হোৱা নাই ইমান দেৰি লগাইছ দে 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 শুনকা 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 ঐ ইমান সময় চাহ খাবলৈকে ৰখি আছো বৰ পিয়াহ লাগিছে বুইছা কাম কৰি কৰি ভাগৰি পৰিছো চাই চাই আবে আৰু নোৱাৰো আৰু দেই বহুত কাম কৰিলো দেই চাহ দে অলপ
হুসিনা এ হুসিনা নাই হইছে হইছে চাও চাও ঘোষণা এটি বিশেষ ঘোষণা যিসকল লোকক চাহৰ দায়িত্ব দিয়া হৈছে তেওঁলোকে অতি সোনকালে চাহবোৰ যাতে সকলোকে বিলাই দিয়ে আকৌ এবাৰ কৈ দিছো যিসকল লোকক চাহৰ দায়িত্ব দিয়া হৈছে তেওঁলোকে গ্ৰীণৰ যাতে চাহবোৰ আনি দিয়ে ধন্যবাদ সঁচাই গোপীহেন লগা হৈছে না আইঐ ৰুক্মিণীৰ মাকে মোক চিনি পাব দুকা দুকা আমাৰ তো ব্লাউজ নেই ব্লাউজ ছাড়া কি শাড়ী পৰা হয় এ ব্লাউজৰ চিন্তা কৰিব নালাগে এনেকৈ চলি যাব হাই হাই দুকা দুকা আজকে যে কি হবে ৰাস আমাৰ আচ্ছা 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 এই শাখা আছা হ্যাঁ এই যে চাহ যে বনাইছা জুইত বনাইছো না ধোঁয়াত বনাইছো জুইত ধোঁয়া ওলাইছো দেখোন ওলাবই ধোঁয়া আৰু ঐ মানুহক চাহ দিলে নাই দিলে একবাৰ দিলে হাঁহিলে খালি খাওঁ খাওঁ কৰি থাকে আৰু একবাৰ দি গৈ যা দি আছো দি আছো একাপ চামুক দি খাব নামটো কি আছিল তোৰ ফুপাই হা ফুপাই ফুপাই চেনি দিছ নাই উৰাই দিছো খাওঁ আচ্ছা ফুপাই কওক তোৰতো কামাই চামাই হৈ আছে চাগে পুৰা কামাই ইঞ্চুৰেঞ্চ ইঞ্চুৰেঞ্চ কৰিছ কৰা নাই কৰিম বুলি ভাবিছো ভাল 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 তই ভাল দেই হেৰি নহয় তোৰ কাৰণে ভাল পলিচি এটা আছে এইবাৰ বুজিছ নাই তই বেছি পইচা লগাব নালাগে কিমান আছে তোৰ পইচা কিমানমান লগাব পাৰিবি তই নক পাৰিম 200 টকাত ইঞ্চুৰেঞ্চ কৰিবলৈ আহিছ হা 200 টকাত ইঞ্চুৰেঞ্চ কৰিবলৈ আহিছ তামোল পাণৰ দোকান পাইছে এইখন হা আপোনাক কিন্তু বেশ ধুনিয়া লাগিছে রে লাগিব কেলে রাধা হইছে কোন হ্যালো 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 মাইক টেস্টিং 1 2 3 বা মেকআপ তো বড়িয়া হইছে রে হ্যালো সে হ্যালো হ্যালো ও পেহার মেকআপ তো ভালো না ভালো না শুট মাই ডিম আপনার কি হল শুট মাই ডিম রাধার মুখত একেবারে সিগারেট ফস ফসাই আছে এইটো গ্রিন রুম হে শুট মাই ডিম কি হল কি যায় ও ও ফরিদা আজ মোক কেনে কো লাগিছে তোমার না একদম না বোকা গেদির মতন লাগছে এ তোমার না শাড়ি তো লম্বা হইছে কাইতানে অল্প কাইতানে না তোরে মুক্তা কাইতা নিবো মই কিবা ফনি নেকি মই পুতনা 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 হে কথা এটা কব খুজিছিলো গুছিয়ে গল হয়লো এটা সমস্যাত পছু হে কি হলো এটো কি পিন্ধে দিলে মতা মানুহ পিন্ধে না মাইকী মানুহ পিন্ধে ড্ৰেছ মাষ্টাৰ পাগল হল নেকি চাও হাও মোৰ কপাল ড্ৰেছিনো মাষ্টাৰ থাকে এটো আজি হে গম পালো দা চাও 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 কোন ফালে এডাল পিঠে ফেলা আনবাছো দেখচোন বাপ্পা ঐ কি গিলে জুত লগে ললো এ ঐ তই মেকআপ চেকআপ লোৱাই নাই ৰে এ আমাকে ডাক কৰিব নাই দিলা ৰে কত মেকআপ কিছৰ মেকআপ লবি তই মোক আগতে কব লাগিছিল মই মেনেজ কৰি দিলো তাই নেকি অ আই বডন চাও হে আসুন এটা কথা কওঁ ৰ কি দাদা মানে কথাটো কি হৈছে জানা দাদা মোক কেনেকুৱা লাগিছে এ তোক কেনে লাগিছে তই বাপটোকা হৈছে এই কথা আপি হেন লগা হৈছে এ দাদা মই কিন্তু ফালি দিম দেই বেইমানি কৰছে মোক জানা না কোনে কৰিলে তাক মই দিম চাচোন চা রাধা দিছে পেহাক এটা বুড়া হালকাই মাত ধরবা পারে হয়তো গালে হত্রা হত্রি দিছে তা
পাব নহয় দৰ্শকে দিব এনেকে দিব গম পাব ৰ দাদা অ দাদা অহাবাৰ গোপিনী এই ৰাধা আপুনি হ'ব সচাই না সচা পাব তুই আপা ইয়ে ভাল দে বুল বুল থান ডাং বুল বাকীখিনি লাং বুল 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 আজি কোনে কিমান ফালে দেখিম নহয় ময়ো দেখিম নহয় কোনে কিমান ফালে তই পোকা পোকা মোৰ তো বিখাই গৈছে হ তই পোকা হব দে হোৱা নাই বেছি বল ইয়া পাইছে নে হেকাটো হ কাপোৰ খন ল ৰজতে ৰজতে শুনা না ক'ত ন যোৱা জানা নিজ কাম নিজ কাম কৰি থাকে যা ও ৰজতে তোমাক যে আজি এই কাপোৰযোৰ ইমান ধুনীয়া লাগিছে নহয় আৰু তুমি যে মাইকত কথা কৈ আছা মোৰ যে শুনি কিমান ভাল লাগিছে ঐ মাথা নাখাই বুলি কৈছো যা নিজ কামত লাগে যা কিমান বেছৰ আছ বহে যেন ঐ তই অনামীৰ লগত কি কৰি আছ তই আজি মোৰ লগত থাকিব লাগে নে অনামীৰ লগত নে মই মাতিছিলে এটা কথাও নকবি মোৰ পিছে পিছে থাক বল পিছে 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 মাৰ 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 হাও হত কি কৰা আইগলি হাম হে গাত নদৰাকে ফটো উঠে নৰা এ একো নহয় দিয়ক হাপা কানা সদ দি অন্তাৰো অন্তাৰো যা শুনি চাও চিন্তাৰ চধা মূৰ্খ তো ও বা ভালকে মাৰবি কিন্তু সিংগেল গৈ উঠে লাগব মই অ র র র ভালকে উঠো র মডেলিং টাইপ উঠি থিম এনে তো উঠে চান্স না পাও আজি মার আৰু ঠিকছে এই কত বহিছই এ মহা জায়গা নেকি যা আতর শুট মই দিম মনত পেলাই বুঝছ তোর এইটো হওয়ার পিছত আহি যাবি বে মই স্টেজৰ ওচৰতে আছো চাকি জ্বলাই আছো আহ লগ কৰিবি মই এটা কথা ভাবিছো গোটেই চুবুৰী মানুহখিনি ইয়াত ব্যস্ত আছে কোনোবা চোৰ তোৰতো আহিব পাৰে মই ভাবিছো প্ৰতিঘৰ ঘৰতে সোমাই সোমাই এবাৰ আহো নেকি হয় নেকি তই যা যা তাতে অলপ সহায় কৰি দিগে যা তাই প্ৰতিঘৰ মানুহৰ ঘৰত সোমাবলৈ যায় যা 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 কোনহে আপুনি চাহ অলপ কাটি খাকচোন অকণমান গোপনীয় কথা আছে এই ব্যস্ত বেটা আজি ৰাসৰ দিনা হয় ৰাণাই হা ৰাধাক ষ্টল যায় ইয়াতে এই যা মায়ৰ গুৰিক যা মায়ৰ গুৰিক যাবলচোন হয় তোক আজি মই ঘৰক যাই দি আছো আৰু তই তই কি বুলি ভাবছা হা বেনাৰ বাপ ফালা দিম চিনি পাবা নাই হা এ নহয় হে আপুনি কিবা বেলেগকে ভাবিছে মই কিবা এটা মেনেজ দি আছো বুজিছা নে এটা মেনেজ কৰা হলছে মেনেজ মাষ্টৰ হলছ হা এনেই মানে নকৈ য'তে সুবিধা পায় সেই দলকে যায় বেটা এ হ'ব হৈছে দেই সোনকালে সাজু হোৱা ইফালে আৰম্ভ হ'ব